মৰমৰ কণমানিহঁত, তোমালোক ভালে আছানে? স্কুললৈ গৈছানে নাই? মই তোমালোকৰ মৌমাহী। আজি দেওবাৰৰ দিনটোত তোমালোকে বাৰু কি কৰিছা? খেল খেলিছা ন? যোৱা দেওবাৰে যে মই তোমালোকক চিফুঙৰ কাহিনী শুনাইছিলো, কেনে পাইছিলা বাৰু? আহাচোন আজি আমি আৰু এটা ধুনীয়া কাহিনী শুনো। তোমালোকৰ বাৰু জানিবলৈ মন গৈছেনে তোমালোকৰ মৌ মাহীয়ে এই দেওবাৰে তোমালোকলৈ বাৰু কি কাহিনী লৈ আনিছে? আহা তেন্তে আমি কাহিনীটো আৰম্ভ কৰোঁ। ঐ চেং, আহ আকৌ, পলম হ'ল নহয়, অংকৰ ছাৰে এছাৰিলৈ ৰৈ আছে। ঐ বালু, মই নাযাওঁ, ৰাতি অংককেইটা কৰি থবলৈ পাহৰিলোঁ। এতিয়া মনোহৰ মাষ্টৰে পিঠিত যিটোহে কোব দিব, মই নাযাওঁ পাই। এয়া নাম চেং, গাঁৱত সকলোৱে তাক চেং বুলিয়েই মাতে। নাম চেঙৰ নলে গলে লগা বন্ধু পৱন, তাক সকলোৱে বালু বুলি মাতে। বৰ সৰল মনা দুয়ো, মনোহৰ নামৰ অংকৰ মাষ্টৰটোৰ বাদে যেন বাঘ এটাকো ভয় নকৰে দুয়ো। গাঁওখনত কিবা এটা উৎপাত হ'লেই ইহঁত দুয়োটাৰে এটা বুলি ধৰি লয়। ইপিনে সেই দুষ্টামিটো ইহঁত দুয়োটাই কৰকেই বা নকৰকেই। নাম চেঙৰ ভয় দেখি বালুৱে ক'লে, এই তেনেহ'লে মইও নাযাওঁ দেই, কপকেইটা খাবলৈ মোৰো ইচ্ছা নাই। ব'ল তেনেহ'লে বালুকাহঁতৰ বাৰীৰ পিছফালে মাছ পাওঁগৈ। ব'ল ব'ল। এইবুলি কৈ সিহঁত দুয়ো গ'লগৈ। দুয়ো পঢ়াশালী নগৈ পিছফালৰ বাটেৰে মাছ ধৰিবলৈ গ'ল। আৰু সম্ভৱ 50টামান খোজ দিয়াৰ পাছতেই কেঁকুৰি এটা পাব। সেই কেঁকুৰিটো পাৰ হৈয়ে এটা পুখুৰী পাব। সেই পুখুৰীটোতেই ইহঁত দুয়োটাই মাছ ধৰিব। বৰ ফূৰ্তি দুয়োৰে। পিছে অকণমান বাট খোজকাঢ়িয়ে সিহঁতে বাটত এটা চৰাই দেখিলে, আধা মৰা হৈ চটফটাই থকা এটা শালিকি। দৌৰি আহি চেঙে ক'লে, কিছু মৰি যাব এতিয়া, ব'ল লৈ যাওঁ আমাৰ ঘৰলৈ। দুয়ো মিলি শালিকীজনীক কোচত লৈ ঘৰলৈ আহিল। আহি থাকোঁতে বালুক মোমায়েকে বাটত লগ পালে। লগ পাই ঘৰলৈ লৈ গ'ল, বাটে বাটে গালি। ঐ পঢ়াশালী নগৈ ইয়াত ঘূৰি ফুৰিছ যে, ধুৰন্ধৰ, বল ঘৰলৈ বল, বল আজি ঘৰতে দিমগৈ মই বুধাই। বালুৰ মোমায়েকৰ খং দেখি নাম চেঙে পোনে পোনে ঘৰলৈ বাট ল'লে, লগত শালিকীজনী। নঙলা মুখৰ পৰাই চেঙে মাকক মাতিলে। অ মা, মা চাচোন মই কি পালো। অ ৰচোন ৰ, তই পঢ়াশালীৰ পৰা আহিলেই যে। ৰবা সেইটো পিছত ক'ম, এয়া চোৱাচোন শালিকীজনী কেনেকৈ দুখ পালে, কি কৰোঁ এতিয়া, তেজ ওলাইছেচোন। তেনেতে মাকে ক'লে, অ ক'ত পালি তই শালিকাটো, চাওঁ চাওঁ ক'ত দুখ পালে। ইয়ে ৰ ৰ, মই কিবা এটা মলম লগাই দিওঁ ৰ। এইবুলি কৈ মাকে ভিতৰলৈ সোমাই গ'ল। এতিয়া কি হ'ব পাৰোঁ? পঢ়াশালীলৈ যে চেং যোৱা নাছিল কথাটো মাকে গম পালেনে? শালিকীজনী ভাল হৈ উঠিবনে? জানিবলৈ অহা দেওবাৰে পঢ়িবলৈ আৰু শুনিবলৈ নাপাহৰিব চেংকণ।